ঘৰলৈ অহা আলহীক যদি এনেকে কথা শুনাই উলিয়াই পঠিওৱা হয়, সেয়াতো অপমানেই হল। দেউতাই তাৰমানে মোৰ গাত দুখ দি তোৰ আগত মোৰ বদনামহে গালে। কিছুমান কথাত মোৰ আগতেও মাৰ লগত মতানৈক্য হৈছে, তেওঁকতো একো ক'ব নোৱাৰো, দাদাৰকে গালি পাৰি থাকো আৰু। ক্ষমা আৰু মৰমেৰে শাসন কৰা গৰাকীহে প্ৰকৃত মাক। যদি অহংকাৰী প্ৰতিশোধ পৰায়ণা নাৰীগৰাকী কেতিয়াও প্ৰকৃত মাক হ'ব নোৱাৰে। স্নেহ বন্ধন আজিৰ খণ্ডটি উপভোগ কৰক নিশা 8:30 আৰু 10:30।